আমার এই আজির এই পেইকিউ লঞ্চ অনুষ্ঠানবোৰ প্ৰমোচনৰ কাৰণে দেৱজ্যোতি ডেকা ডাঙৰীয়া দাদা আহিছে আৰু তেওঁক আমি NRDSৰ ফালৰ পৰা সম্বৰ্ধনা জনাওঁ। ৰব ৰব, সম্বৰ্ধনা বাৰু হৈ যাব আৰু এইটো বস্তু আপোনালোকক বঢ়িয়াকৈ দাদাই বুজাই ক'ব। হয়, আমাৰ যিটো এপ এইটো হৈছে, নামটো হৈছে আপোনাৰ পেইকিউ। অচিৰে আপোনালোকে গুগল প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আৰু চিম্বলটো হৈছে এইটো পেইকিউ। ৰিচাৰ্জ, এইটো ইয়াৰ টেগ লাইনটো হৈছে ৰিচাৰ্জ অন দ্য গ'। আমাৰ এইটো হৈছে আচলতে কমিছন এপ আৰু এই কমিছন এপটোৰ জৰিয়তে গুৰুত্বপূৰ্ণ এইকেইটা সুবিধা আছে। প্ৰথম সুবিধাটো হৈছে মোবাইল এণ্ড DTH ৰিচাৰ্জ। দ্বিতীয়টো হৈছে বিল পে'মেণ্টছ। বিল পে'মেণ্টছ মানে অল কেবল টিভি পে'মেণ্টছ, অল আনকি আপোনাৰ GMCৰ, মানে GMDA GMCৰ যদি থাকে তাৰো বিল পে'মেণ্ট কৰিব পাৰে, মানে পৌৰ নিগমৰ যদিহে তেওঁলোকে উপলব্ধ কৰায়। তৃতীয়টো সুবিধা হৈছে মানি ট্ৰেঞ্চফাৰ। আজিকালি লগে লগে মানুহক পইচা লাগে আৰু মানি ট্ৰেঞ্চফাৰ কৰিলে সেই এপটো যোনে চলাব তেওঁ কমিছন পাব। লগতে হৈছে আধাৰ এনক্ৰিপ্টেড পে'মেণ্ট ছিষ্টেম, মানে যাৰ আধাৰ কাৰ্ডৰ লগত মোবাইল মানে বেংক একাউণ্ট যদি লিংক কৰা থাকে, যিকোনো বেংক একাউণ্ট আধাৰ কাৰ্ডৰ লগত লিংক কৰা থাকিলে সেই বেংক একাউণ্টৰ আধাৰৰ ফিংগাৰপ্ৰিণ্টৰ সহায়ত তেওঁলোকে পইচা দিব পাৰে। আৰু তৃতীয়টো হৈছে মাইক্ৰ' ATM, অৰ্থাৎ আজিকালি ডাঙৰ ডাঙৰ ATM ক'তো বহুৱাব নোৱাৰি ঠাইৰ অভাৱৰ কাৰণে। গতিকে যিবিলাক ৰিটেইল পান শ্বপ বা ৰিটেইল সৰু ধৰণৰ দোকানী আছে তেওঁলোকে সৰু ধৰণৰ মাইক্ৰ' ATM এটা ব্যৱস্থা কৰিলে সেই ATMত মানুহৰ যিবিলাক ATM কাৰ্ড আছে সেই ATM কাৰ্ডবিলাক লৈ যায় তেওঁলোকে পইচা এইটো সুবিধা প্ৰদান কৰিব পাৰে। ফলত কি হ'ব, ATMএ যিদৰে কমিছন পায়, এটা ATMএ যিদৰে কমিছন পায় সেই দোকানীজনে তেনেদৰে এটা কমিছন পাব। দোকানী বুলি নহয়, মানে যোনে ৰাখে এটা, সাধাৰণতে এতিয়া সৰু সুৰা আমাৰ চকৰ কিনাৰত দোকানীবিলাকে থাকে সচৰাচৰ, তেওঁলোকৰ কাৰণে বেছি সুবিধা। লগতে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে বেংক একাউণ্ট অপেন, আৰু ইয়াত যি গোটেইকেইটা প্ৰাইভেট বেংকৰে বেংক একাউণ্ট অপেন কৰিব পাৰিব। লগতে আছে আপোনাৰ ইনষ্টেণ্ট ইঞ্চুৰেঞ্চ, বাইক ইঞ্চুৰেঞ্চ, কাৰ ইঞ্চুৰেঞ্চ, আপোনাৰ ছেকেণ্ড পাৰ্টি, থাৰ্ড পাৰ্টি, যিকোনো ইঞ্চুৰেঞ্চ ছিলেক্ট কৰি তেওঁলোকে কৰিব পাৰিব। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে মানুহে যান বাহন বা ট্ৰেইনত বেছিভাগ মানুহে আজিকালি অহা যোৱা কৰে, কিন্তু ট্ৰেইনৰ টিকেট কাটিব আগতে গৈছিল ট্ৰেইনৰ ৰেলৱে ষ্টেচনত যাবলগীয়া হৈছিল, বহুত এটা অসুবিধা। সেই অসুবিধা দূৰ কৰাৰ প্ৰয়াস কৰি ট্ৰেইনৰ টিকেটৰ কাৰণে এই PAYQ এপৰ জৰিয়তে কাৰ্যালয়টো আৰু লগতে আমি এইটো আহ্বান জনাওঁ যে যাৰ মানে হোৱাটছআপ যাৰ একাউণ্ট থাকিব, মানে হোৱাটছআপ নম্বৰৰ সৈতে এইটো খুলিলে বেছি সুবিধা হয়, কাৰণ ফিডবেক দিয়াত বা যিকোনো ধৰণৰ কমিউনিকেশ্যন ক্ষেত্ৰত বেছি সুবিধা হয়। বাইহাটা চাৰিআলিত আজি খুব ধুনীয়াকৈ শুভাৰম্ভণি হৈ গ'ল, বঢ়িয়া। আৰু এই কম্পিউটাৰ চেণ্টাৰৰ স্বত্বাধিকাৰ আমাৰ লগত দাদা আছে। নমস্কাৰ। হয়, NRDS কম্পিউটাৰ এডুকেশ্যন চেণ্টাৰ আমাৰ বাইহাটা চাৰিআলিত, এইটো ফ্ৰেঞ্চাইজি হয়, বাইহাটা চাৰিআলিত 2012ৰ পৰা আছে। তো আমি যিমানখিনিলৈকে পাৰোঁ সিমানখিনিলৈকে ষ্টুডেণ্টক ছাৰ্ভিচ দিয়াৰ চেষ্টা কৰিছোঁ। ইয়াতে গোটেইখিনি সুবিধাৰ কাৰণে আমি ইয়াতে নতুনকৈ ইয়াতে আপোনাৰ নতুন চেটআপ এটা কৰিছোঁ। ইয়াতে AC লেব হয় আৰু কম্পিউটাৰ ব্যৱস্থাও ধুনীয়া হয়, 35-40টা কম্পিউটাৰ আমি ব্যৱস্থা কৰিছোঁ যাতে ষ্টুডেণ্টখিনি আহি কেনে ফিৰি যাব নালাগে বা ৰৈ থাকিব নালাগে। তো তেনেকুৱা ধৰণৰ সুবিধা আৰু বিভিন্ন ধৰণৰ কোৰ্চ আছে, শ্বৰ্ট টাৰ্মৰ পৰা লং টাৰ্মলৈকে গোটেইখিনি আছে, আপোনাৰ 3 মাহৰ পৰা 12 মাহলৈকে গোটেইখিনি আছে। আৰু এডমিশ্যনবিলাক আমাৰ কণ্টিনিউৱাছলি ফ্ৰী চলি আছে এতিয়া বৰ্তমান। তো যোগাযোগ কৰিব আৰু PAYQ আপুনি আপোনালোকে যেনে তেনে এইটো চাই ল'ব গোটেইখিনি এপ, আৰু প্লে ষ্ট'ৰত উপলব্ধ হয়। বিভিন্ন বেলেগ বেলেগ এপ কিছুমানৰ বিশ্বাসযোগ্যতা বেছি নাই কাৰণ কি প্লে ষ্ট'ৰত উপলব্ধ নহয়, কিন্তু এইটো এপ প্লে ষ্ট'ৰত উপলব্ধ হয়। তো সেইকাৰণে এইটো বিশ্বাসযোগ্য হয়। আৰু লগতে কমিছন এপো হয়, কমিছনখিনিও পাব আপোনালোকে, ইনষ্টেণ্ট কমিছন হয়, গোটেইখিনি আছে সুবিধা ইয়াত, চাই ল'ব। ধন্যবাদ। আগে ফাৰ্ষ্ট আৰু প্ৰথম দাদাকে দি দিলোঁ কেকটো, আৰু এনেকৈ হাঁহি ধেমালিৰ মাজেৰে খুব ধুনীয়াকৈ শুভাৰম্ভণি হৈ গ'ল আৰু ময়ো এই এপটো ব্যৱহাৰ কৰিছোঁ। খুব ধুনীয়াকৈ শুভাৰম্ভণি হৈ গ'ল আৰু কেক কাটিলোঁ PAYQ নামত, আৰু বঢ়িয়া লাগিছে আহি পেলাই। আৰু এই মাইনাহঁত আছে, গোটেইবিলাক আছে, দাদা আছে, আৰু বিশেষকৈ দাদা আছে, আৰু আপোনালোকে এই এপটো ব্যৱহাৰ কৰিলে হ'ল। আৰু যদি কোনোবাই ইয়াতে কম্পিউটাৰ শিকিম বুলিও ভাবি আছা তেতিয়াহ'লে বাইহাটা চাৰিআলি এই দাদাৰ ইয়াতলৈকে আহিলেই হ'ল, একো চিন্তা কৰিব নালাগে। আৰু PAYQ প্লে ষ্ট'ৰত ডাউনলোড কৰাৰ পিছত আপোনালোকে যদি কিবা জানিবৰ ইচ্ছা কৰিছা তেতিয়াহ'লে ইয়াতে হোৱাটছআপটো আছে, হোৱাটছআপটো ক্লিক কৰিলে হ'ল, তাতে ডাইৰেক্ট মেছেজ কৰিব পাৰিব আপোনালোকে। ইয়াত PAYQ হোৱাটছআপ নাম্বাৰ আৰু এপটো হ'ল এইটো, খুব ধুনীয়াকৈ ইয়াতে প্লে ষ্ট'ৰত আপোনালোকে পাবই। লিংকটো এতিয়া বৰ্তমান উপলব্ধ হৈ আছে। আৰু ইয়াতে কি কি সুবিধা আছে দাদা? ইয়াতে আছে আপোনাৰ মোবাইল প্ৰিপেইড আছে, পোষ্ট পেইড আছে, ডাটা কাৰ্ড,
ইলেকট্রিসিটি বিল পেমেন্ট আচ্ছা লগত আটাইক ডাঙৰ কথা আপুনি ব্যাংক একাউন্ট ওপেনিং কৰিব এইটো লিংকত গৈ আপোনাৰ এক্সিস ব্যাংক ইন্ডিয়ান ব্যাংক এই ধৰণৰ বিভিন্ন এটো লিংকটো খোলা গৈছে ইয়াতে নিজে গৈ মানে আধাৰ কাৰ্ডৰ ওটিপিৰ জৰিয়তে এটা সেলফ ওপেনিং এটা এপ আছে মানে এখন ব্যাংক একাউন্ট ওপেনিং কৰিব পাৰিব আচ্ছা গোটেইখিনি সুবিধা আছে আপোনাৰ লগতে আটাইতকৈ ডাঙৰ কথা আজিকালি ইলেকট্রিসিটিৰ বিল পেমেন্টটো কৰিব পাৰিব লগতে আপোনাৰ লোকেল যিবিলাক কেবল টিভি নেটৱৰ্ক তাতো আগতে বিল পেমেন্ট কৰিব লাগে কিবা চেণ্টাৰত যাবলগীয়া হয় কিন্তু ইয়াত সেইটো সুবিধাও আছে ডি টি এইচৰ বিভিন্ন ধৰণৰ ডি টি এইচৰ সুবিধা আছে ৰিচাৰ্জ কৰিব পাৰিব আৰু লগতে গেছৰ আপুনি এডভান্স বুকিং কৰি গেছ ল'ব পাৰিব আৰু মই এটা এয়াৰটেলৰ ১৯ টকা ৰিচাৰ্জ কৰিলোঁ কৰাৰ পিছত মই পালোঁ ৬১ কমিশন এই এপটো পান দোকানী বা যিবিলাক ৰিটেইল শ্ব'প আছে তেওঁলোকে মানে এইটো এপৰ জৰিয়তে তেওঁলোকৰ এটা ইনকামৰো ব্যৱস্থা হ'ব লগতে গ্ৰাহকৰো সুবিধা হ'ব ঠিক সেইদৰে আজি ১৯ টকীয়া এটা ৰিচাৰ্জ কৰাৰ ফলত তেওঁলোকে এই ৬১ পইচাটো পেমেণ্ট ইনষ্টেণ্টলি পাই গ'ল কিন্তু পে'টিএম বা সচৰাচৰ যিবিলাক গুগল পে' বা অন্য এপ আছে তাত কোনো ধৰণৰ কমিশ্যন নাপায় কিন্তু এই ক্ষেত্ৰত এইটো এটা এনেকুৱা জেনুইন এপ লগতে ইয়াত কমিশ্যনৰ লগতেও আনুষংগিক বেংক একাউণ্ট অ'পেনিং আপোনাৰ ইলেকট্ৰিচিটি বিল ৰিচাৰ্জ এনি টাইপ অফ ৰিচাৰ্জৰ সুবিধা পাব আচ্ছা অকল ৰিচাৰ্জ বুলি নহয় চব যিকোনো পইচা যিকোনো পেমেণ্ট আপোনাৰ যিকোনো এনি বেংক মানে আপোনাৰ এনি যিকোনো পেমেণ্টৰ তেওঁলোকে কৰিব পাৰিব আৰু কেনেকুৱা পালে বাৰু এই এপটো খুব ধুনীয়া এপ ময়ো ব্যৱহাৰ কৰিছোঁ আৰু যদি কাৰোবাৰ ভাল লাগিছে তেতিয়াহ'লে ডিচক্ৰিপশ্যনত নাম্বাৰ আৰু লিংকটো দিয়া আছে আজিয়ে যায় প্লে ষ্টৰত বা লিংকটোত ক্লিক কৰক আৰু আপোনালোকে ব্যৱহাৰ কৰক খুব ধুনীয়া এপ আৰু ময়ো আহি পালে ভাল লাগিল আৰু খুব ধুনীয়া ফেচিলিটিবিলাক আছে আৰু কোনোবাই যদি আৰু এই NRDSত অংশগ্ৰহণ কৰিম বুলি ভাবিছে বা কম্পিউটাৰ শিকিম বুলি ভাবিছে তেতিয়াহ'লে বাইহাটা চাৰিআলি এই দাদাৰ এই কম্পিউটাৰ চেণ্টাৰলৈকে আহিলে হ'ল খুব ধুনীয়া সুবিধা আছে ফেচিলিটি আছে আৰু আহি মই দেখা পাই ভাল লাগিল এইকাৰণে আপোনালোককো এই সুখবৰটো জনালোঁ আৰু ষ্টুডেণ্টৰ পৰা জানিব চেষ্টা কৰিম কেনেকুৱা ফেচিলিটি আছে কেনেকুৱা লাগিছে ক্লাছ কৰি ভাল লাগিছে দিয়ক ক'ৰ পৰা আহিছা তুমি বাইহাটা চাৰিআলিতে আচ্ছা আৰু ইয়াতে চববিলাকতো সুবিধা আছে ভাল লাগিছে তোমালোকে ইমান ধুনীয়াকৈ হেৰি কৰি আছা ঘৰৰ ওচৰতে হয়নে নহয় বেলি বাহিৰলৈকে যাব লগা হোৱা নাই আৰু তোমালোকক একবাৰ দেখাইছোঁ এইফালে মাইনা আছে ধুনীয়াকৈ আৰু ইফালেও এটা ৰুম আছে ইয়াতেও আছে যথেষ্টখিনি ল'ৰা ছোৱালী ইয়াত চব ক্লাছ কৰি আছে আৰু যিসকলে ইমানখিনি সময় দি এই ভিডিঅ'টো চাই আছা সেইসকললৈ বহুত বহুত আন্তৰিক ধন্যবাদ জনালোঁ